যিখিনি নদীত উঠি অহা পৰা যিখিনি স্কাল্পচাৰ স্কাল্পচাৰবিলাক জেনেৰেলি অলপ কষ্টলি থাকে, কাৰণ এইটো বস্তু দ্বিতীয় পিচ বনাবলৈ যদি মোক কয় ময়ে নোৱাৰিম, এইটো ওৱান এণ্ড অনলি ওৱান পিচ, এইটো বনাব কোনো নোৱাৰে আৰু ইভেন ময়ো নোৱাৰিম। আপোনালোকে দেখিছে এইটো এটা বাঁহৰ মুঢ়া আৰু এই মুঢ়াটোক তেখেতে ইমান সুন্দৰকৈ সজাইছে বা তেখেতৰ যি সৃষ্টিৰাজি ইয়াত প্ৰতিফলিত হৈছে আৰু কিমান ধুনীয়াকৈ তেখেতে ইয়াত প্ৰস্তুত কৰিছে আপোনালোকে এবাৰ চাই লওক। আৰু এনেধৰণৰ বহু সামগ্ৰী তেখেতে প্ৰস্তুত কৰিছে, আপোনালোকক সকলোখিনি দেখুৱাৰ অকণমান চেষ্টা কৰিম। নমস্কাৰ, আছো শিৱসাগৰ জিলাৰ বকতা নেমুগুৰিত। আজি এনে এজন ব্যক্তিৰ ওচৰলৈ আহিছো যিজন ব্যক্তিৰ সৃষ্টিৰাজি আপোনালোকক অকণমান দেখুৱাম। যিসমূহ বস্তু আমি পেলনীয়া বুলি পেলাই দিওঁ বা গুৰুত্ব নিদিওঁ তেনেসমূহ বস্তুক লৈ তেখেতে এনে কিছু বস্তুৰ সৃষ্টি কৰিছে। সেইসমূহ বস্তু বৰ্তমান তেখেতে অসমৰ লগতে দেশৰ বিভিন্ন ঠাইত বিক্ৰী কৰিছে খুব ধুনীয়া এটা মূল্য। দাদা, আপোনাক স্বাগতম জনাইছো। নমস্কাৰ। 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 আপোনাৰ পৰিচয়টো দিব। মোৰ নাম শ্ৰী পংকজ ৰাইদিঙীয়া, মই বকতা শিৱসাগৰ জিলাৰ বকতা নেমুগুৰি নিবাসী হয়। হয়, আপুনি এই যিটো আপোনাৰ প্ৰজেক্ট বুলিয়ে ক'ম নে উদ্যোগ বুলিয়ে ক'ম কেতিয়াৰ পৰা কৰি আছে? আমি প্ৰায় দুবছৰ আঢ়ৈ বছৰমান হ'ল আমি এই প্ৰতিষ্ঠানটো আৰম্ভ কৰা। এই প্ৰতিষ্ঠানটোৰ নাম হৈছে আৰু ইয়াত আপুনি নিজে যিখিনি আপোনাৰ সৃষ্টিৰাজি ইতিমধ্যে দেখিছো, ইয়াত আপুনি নিজে সকলোখিনি তৈয়াৰ কৰে নে আৰু কোনোবা মানুহ ৰাখিছে কৰ্মচাৰী? আমি এতিয়া আমাৰ টীমটোত দহজনমান লোক আছে যি নেকি সদায় আমাৰ গোটেইখিনি আমাৰ গাঁৱৰ ল'ৰা, থলুৱা ল'ৰা, থলুৱা ল'ৰা এয়া দেখিছে তেখেতে এনেধৰণে বিভিন্ন সামগ্ৰী তৈয়াৰ কৰিছে। সকলোখিনি অকণমান আপোনালোকক দেখুৱাৰ চেষ্টা কৰিছোঁ। খুব ধুনীয়াকৈ তেখেতে সজাই ৰাখিছে আচলতে তেখেতৰ যি সৃষ্টিৰাজি। এয়া দেখিছে আপোনালোকে অসম গৌৰৱ গড় খুব ধুনীয়াকৈ তেখেতে সজাই ৰাখিছে। এনেধৰণে বহু সামগ্ৰী আছে যিসমূহ সামগ্ৰী তেখেতে নিজৰ ঘৰতে সৃষ্টি কৰিছে। আৰু আপোনালোকে ইয়াত দেখিছে তেখেতে কিমান সুন্দৰকৈ এইসমূহ বস্তু এইসমূহ সামগ্ৰী প্ৰস্তুত কৰিছে আৰু খুব ধুনীয়াকৈ তেখেতে সজাই ৰাখিছে। তেখেতৰ পৰা অকণমান জনাৰ চেষ্টা কৰোঁ এয়া কি সামগ্ৰী আৰু তেখেতে কি ধৰণে ইয়াক প্ৰস্তুত কৰিছে। আপোনালোকৰ ভাষাত ইয়াক কি বুলি কয়? এইটো এটা স্কাল্পচাৰ হয়, এইটো এটা ইনষ্টলেশ্যন আৰ্ট বুলি ক'ব পৰা যায়। এইটো বনোৱা হৈছে আমাৰ পানীত উটি অহা যিবিলাক কাঠ যে সৰু সৰু টুকুৰা পানীত উটি অহা, বহুত বছৰ ধৰি পানীত পৰি থাকি সিহঁতি মানে নিজে এটা টেক্সাৰ লৈ লয় আৰু যিখিনি ধৰ তাৰ সেই কাঠটোত যিখিনি মানে বেয়া বস্তু থাকে যেনেকৈ ঘূণে চুণে খায় বা অলপ কোমল বস্তু সেইখিনি গোটেইখিনি পানী নষ্ট হৈ যিখিনি আচল হেৰিখিনি থাকে, আচল যিখিনি হাৰ্ডি থাকে সেইখিনি দি বস্তুটো বনোৱা হয়। সেইটো বহুত বছৰ যাব আৰু এইটো মানে এটা মাছৰ ফ্ৰম হয়, এই ফ্ৰমটো মানে ডেভেলপ কৰা হৈছে। দাদা, আপুনি এইটো কি বনাইছে আৰু মানে কেনেধৰণে? এইটো এটা সেই নদীত উটি অহা কাঠে হয়, এই কাঠটো বহুত মানে কাণ কাঠ হয়, তাৰপিছত ইয়াক ধৰি লৈ কি কৰিব পৰা যায় এনেকে ভাবোতে ভাবোতে এইটো এজনী চৰাই ওলালে, মানে এজনী এনেই ফিনিক্স বুলি এজনী চৰাই আছে, ফিনিক্স পক্ষী, ফিনিক্স পক্ষী এজনী আছে, তাৰ ফৰ্ম তুলিবলৈ চেষ্টা কৰিছো। আপোনাক মই সুধো এইটো এনেধৰণৰটো বিভিন্ন সামগ্ৰী আপুনি বিক্ৰী কৰিছে নহয়, একজেক্ট এই বস্তুটো আপুনি বিক্ৰী কৰিলে কিমান টকাত বিক্ৰী কৰিব? এইটো প্ৰায় 50,000 টকা হ'ব। এইটো আপুনি 50,000 টকাত পালে বিক্ৰী কৰিব? এনেধৰণৰ কিমান বস্তু আপুনি বিক্ৰী কৰিলে? এনেকৈ 5,00,000 টকাত বিক্ৰী কৰা হৈছে। এই অকল এইটো আইটেম? এইটো আইটেম নহয়, এনেকুৱা ধৰণৰ ডিপ টু ডেডি বনোৱা, ডিপ টু মানে যিখিনি নদীত উটি অহা পৰা যিখিনি স্কাল্পচাৰ, স্কাল্পচাৰবিলাক জেনেৰেলি অলপ কষ্টলি থাকে, কাৰণ এইটো বস্তু দ্বিতীয় পিচ বনাবলৈ যদি মোক কয় ময়ে নোৱাৰিম, এইটো ওৱান এণ্ড অনলি ওৱান পিচ, এইটো বনাব কোনো নোৱাৰে আৰু ইভেন ময়ো নোৱাৰিম। আৰু তাতে এইটো গোটেইখিনি মানে এটা প্ৰকৃতিয়ে দিয়া বস্তুখিনি, প্ৰকৃতিয়ে ইয়াক খান্দিছে, পোৱা নাযায় গোটেই বস্তুখিনি প্ৰকৃতিয়ে ৰূপ দিছে, ইয়াক বিচাৰিলে পোৱা নাযায়। ঠিক তেনেদৰে এইখন এখন চেয়াৰ, এনেকুৱা চেয়াৰ আমি কেইবাখনো বিক্ৰী কৰা হ'ল। হয়, এইখনৰ দাম কিমান? এই চেয়াৰখনৰ দাম হয় এইখন দামো 50,000 মানে হ'ব, 50,000 মান নহয় জানো? এতিয়া এইবিলাক মানুহে নিয়ে চেলফি পইণ্টৰ কাৰণে নিয়ে কেতিয়াবা। হয়, আৰু আচলতে সহজ ভাষাত ক'ব গ'লে নৈত উটি অহা যিসমূহ কাঠৰ পৰা আপুনি সামগ্ৰী প্ৰস্তুত কৰে সেইসমূহ সেই তেনেধৰণৰ সামগ্ৰী আপুনি এতিয়ালৈকে 5,00,000 টকাৰ বিক্ৰী কৰিলে নহয় জানো? আৰু বিভিন্ন আইটেম আছে, বিভিন্ন আপোনাৰ সামগ্ৰী আছে, সেইসমূহৰ কথা বেলেগ নহয় জানো? আপোনাক এইখিনিতে আৰু এটা কথা সুধো, আপুনি প্ৰত্যেক মাহে এই যি আপোনাৰ
উদ্যোগটো, এই উদ্যোগটোৰ পৰা আপুনি কিমান টকা উপার্জন করে? তেনকে অকমান দিগদার হয়, তথাপিও আমি মানে আমার দশজনমান কর্মচারী আর লগতে আমার পরিয়ালটো লগতে তেওঁলোকৰ পরিয়ালটো আমি গোটেইখিনি ভাল ধরনে চলি আছো বুলি কব পাৰি। এনে ধরনের একটা উদ্যোগের লগত জড়িত হয়ে নিজে স্বাবলম্বী খুব ধুনিয়াকে হব পারে নে নোৱাৰে? পারে, নিশ্চয় পারে। আর স্বাবলম্বীর লগতে আমি যেনেকে এতিয়া সরকারও আমাক লোকেলৰ কারণে বা লোকেল উদ্যোগীর কারণে বহুত সহায় সহযোগিতা করেছে, আমিও ধরক এই এনেকুৱা কিছুমানে যদি অল্প ইনোভেটিভ কাম করি আমার ওসর সুবুরিয়া অঞ্চলটোর লগতে মানে সমাজের একটা কল্যাণ হব বলে ভাবো। আর মানে আর্থিকভাবেও যদি আমি অকমান বিজনেস মাইন্ডেরই কামবিল করো আর এই যেখানে থলুয়া বস্তু আমি এখানে যদি বাহিরে অটোয় নিব বা বাহিরে নিব পারো তেতিয়া আমার যথেষ্ট উন্নতি হব বলে ভাবো। হয়, মানে নবপ্রজন্মর যে সকল লোক আছে তেওঁলোকে এনে ধরনের অনুষ্ঠানের লগত জড়িত হয়ে বা নিজেও আগবাহি আহি চাকরি বাকরি আশা নকরি খুব ধুনিয়াকৈ নিজের জীবনটো সজাই তুলিব পারে। এই মোৰ এই গোটেই বস্তুখিনি হৈছে এটা সম্পূৰ্ণ বিজনেছ নহলে এইটো এটা মানে মানুহৰ ইণ্টাৰেষ্ট লাগিব, ইণ্টাৰেষ্ট লাগিব প্ৰথম কথা। ইণ্টাৰেষ্ট নহলে, ইণ্টাৰেষ্ট নহলে হয়তো সেই অকল যদি বিজনেছৰ কথা ভাবি কামটো কৰি খুব কম দিনৰ সময়তে আমনি লাগি যাব। এইটো এটা মানে জন্মসূত্রে বা তেনেকুৱা এটা মনত পৰিকল্পনা থাকিব লাগে যে মই এইটো কাম কৰি ভাল পাওঁ, লাগে মই যিয়ে নহওক কোনোবা এজন মানুহে গান গাই ভাল পায়, কোনোবা এটাই খেলি ভাল পায়, কোনোবা এটাই এইবিলাক কাম কৰি ভাল পায়, এইটো মানুহৰ ওপৰত ডিপেণ্ড কৰে। আৰু যদি আমি উপাৰ্জনটো কথা নাভাবিও নিজৰ কামখিনি ভাল কৰো এদিন উপাৰ্জন অটোমেটিকেলি আহি হ'ব। আপোনালোকে দেখিলে তেখেতে কিমান সুন্দৰকৈ আমাৰ কৃষ্টি সংস্কৃতিৰ সকলোখিনি বস্তু প্ৰস্তুত কৰিছে। এয়া আমাৰ সত্ৰীয়া সংস্কৃতিৰ যি চিহ্ন সেয়া প্ৰস্তুত কৰিছে, এয়া আপোনাৰ খোল তাল তেনেধৰণে তেখেতে প্ৰস্তুত কৰিছে। আপোনালোককো যদি এনে ধরনের সামগ্রী ঘর সজাই থবর প্রয়োজন হয় তেখেতক যোগাযোগ করব পারে। তেখেতর যে সৃষ্টি আজি সচায় খুব ভাল লাগিল, তেখেতর যে ডিজাইনিং স্টুডিও আছে তালৈ আহি খুব ভাল লাগিল। আপোনালোককো সেই কারণে অকনমান দেখার চেষ্টা করলো। যদি আপোনাৰ ওচৰত কোনোবাই এনে ধৰণৰ আপুনি যি সমূহ কাম কৰি আছে প্ৰশিক্ষণ ল'ব বিচাৰে বা শিকিব বিচাৰে তেন্তে অসমৰ যিকোনো ঠাইলৈ আপুনি গৈ এই সমূহ বস্তুৰ প্ৰশিক্ষণ আপুনি দিবনে অনাগত দিনত? সেইটো আমি ভাবিছোঁ, সেইটো আমাৰ কল্পনা। ইভেন আমি যদি আমার তেনেকে সময় সুবিধা হয় বা সকল কথা মিলে আমি নিশ্চয় তালে গিয়ে আমি শিকাম। আর তার উপরে আমি এতে ব্যবস্থা করেছো থাকি, যেনিবা অসমৰ বাহিৰৰ পৰা কোনোবা আহিলে আমার এতে দুদিন এদিন থাকি বা এমহিয়া বা সপ্তাহিয়া প্রশিক্ষণ লৈ যাব পাৰে। হয়, সেইখিনি সুবিধা আপুনি কৰি দিব কৰি দিম বুলি নহয় জানো? আৰু আপোনাক কোনোবাই যদি যোগাযোগ কৰিব বিচাৰে তেন্তে আপোনাক আপোনাক কিদৰে যোগাযোগ কৰিব? এনে আমার ফেসবুক আর ইনস্টাগ্রাম পেজ দুটা আছে, তাত আমাক যদি কোনোবা কিবা এটা বস্তু পছন্দ লাগে তাত মেসেজ করলে আমি পাই যাব আর তেওঁলোকক আমি তারপর যোগাযোগ করি। আপনার ফেসবুক পেজ তো কি বলি আছে? দুইটা পেজ আমি পারম বলি আছে, পারম বলি আছে নহয় জানো, ক্রিয়েটিং আইডিয়াস ডিজাইনিং ড্রিম পারম বলে সার্চ করলে পাবো। তাত আপনার যোগাযোগ করলে আপনার আমি সেই বস্তুখিনি হোম ডেলিভারি লাগে বা কিবা প্রজেক্টর কারণে কথা পাতিব লাগে আমি এনেকে কথা পাতিলো। হয়, ইমান ব্যস্ততার মাজতো ইমানখিনি সময় দিয়ার বাবে আপোনালৈ বহুত বহুত ধন্যবাদ। নমস্কার, তুমি যে ইমান দূৰৰ পৰা আহিলা আৰু আমাক এখিনি আসলে আহিছা তুমি আমাক অকণমান উৎসাহ দিবলৈ, সেইটো কাৰণে আমি সঁচাই তোমাৰ ওচৰত চিৰকৃতজ্ঞ। আৰু তোমাৰ যাতে উজ্জ্বল ভৱিষ্যৎ হয় আৰু তোমাৰ পেজটো সকলোৱে ভাল পায় আমি তাৰে কামনা কৰিলোঁ। ধন্যবাদ দাদা, ওয়েলকাম। আপোনালোকে দেখিলে এজন অসমীয়া যুৱকে শিৱসাগৰ জিলা ইমান এটা ভিতৰুৱা অঞ্চলত ইমান ধুনীয়া বস্তু তেখেতে প্ৰস্তুত কৰি আছে, তেখেতৰ সৃষ্টি আজি সঁচাকৈ খুব ভাল লাগিল। সেয়ে আপোনালোককো অকণমান দেখুৱার চেষ্টা কৰিলোঁ। আপোনালোকে যদি ভিডিওটো ভাল পালে তেন্তে ভিডিওটো এবাৰ শেয়াৰ কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ, লগ পাম অন্য এটা নতুন ভিডিঅ'ত।